সেইটো তেওঁ কিবা এটা ভুল বুজিছে, কাৰণ আমাৰ পৰম্পৰা আছে যে শত্ৰুপক্ষৰ হ'লেও আজি মোৰ শত্ৰু ছোৱালী এজনী ভালকৈ পাছ কৰিছে, আমিতো হেৰি কৰিবলৈ যাওঁ, এটা কংগ্ৰেচুলেশ্যন দিওঁ। আৰু গৌৰৱ গগৈ ডাঙৰীয়াৰ পৰিয়ালটোৰ লগত মোৰ বহুদিনৰ সম্পৰ্ক, কিন্তু সেই সম্পৰ্ক নহয়, আমাৰ সদায় সম্পৰ্কটো আমাৰ প্ৰতিযোগিতাৰ সম্পৰ্ক। আকৌ আজিৰ ভাষাত ক'লে শত্ৰু বুলিয়েই ক'ব, শত্ৰুৰ সম্পৰ্ক। মই 1998 চনত কলিয়াবৰপৰা, তেতিয়া কলিয়াবৰ সমষ্টি আছিল, লোকসভাত মই প্ৰাৰ্থী হিচাপে অৱতীৰ্ণ হৈছিলোঁ। তেতিয়া কংগ্ৰেছৰ পৰা হৈছিল তৰুণ গগৈ ডাঙৰীয়া। তাৰপাছত 2014ত মই ইয়াত প্ৰাৰ্থী হৈছিলোঁ, গৌৰৱ গগৈ ডাঙৰীয়া ইয়াৰ পৰা প্ৰাৰ্থী আছিল কংগ্ৰেছৰ। সেইটো এটা আমাৰ সম্পৰ্ক বেলেগ। আকৌ আমি বিৰোধী পাৰ্টি হৈ উঠিব পাৰোঁ, কিন্তু আমিতো বাটে পথে তেতিয়া লগ পাওঁ, লগ পাই কথা পাতোঁ। আজিৰ দিনা তেতিয়া এটা বৰ এই বেয়া পৰিৱেশ এটা নাছিল যে কোনোবা মোৰ বিৰুদ্ধে উঠিলেই সেইজন শত্ৰু হৈ গ'ল। সেই সম্পৰ্ক পৰা ধৰি তাৰপাছত তেখেত আমাৰ MP হৈ আছে, মই MLA, সেইকাৰণে সম্পৰ্ক আছে। আৰু সেইকাৰণে তেখেতক এটা মই দিছোঁ, লগতে মই এটা বিশ্লেষণ কৰি দেখাইছোঁ, কাৰণ তাততো আমি জিকিব বুলি আহিছিলোঁ, ময়ো আশা ৰাখিছিলোঁ তাত জিকিব। মই যাক যিমান চিনাকি মানুহক কৈছোঁ যে আমাৰ পাৰ্টি জিকাব লাগে, কিন্তু হাৰিলে বুলি আৰু তেখেতক আৰু জিকিলে বুলিয়ে তেখেতকতো এইটো দিয়াটো মোৰ এটা কাৰ্চি হয়, এটা সৌজন্যতামূলক এটাতো দিবই লাগিব। তেখেতো আহিলে মোক, গোলাঘাট আহিলে বা পূজাত আহোঁতে মোৰ দোকানত সোমাই গৈছে। এইটো আৰু মানুহৰ, আমাৰতো জিঅ'গ্ৰাফি সলনি নহয়, আমাৰ আইডিঅ'লজি বেলেগ বেলেগ হ'ব পাৰোঁ, আমাৰ জিঅ'গ্ৰাফি কেতিয়াও সলনি নহয়। মই ইয়াত ঘৰ, তেখেতৰ যোৰহাটত ঘৰ, সেইকাৰণে কি ভুল বুজি কোনে তেখেতক উচতাই দিলে নাজানো। চেম ছাৰ কালি হয়তো টেনশ্যনত আছিল, লগত সোঁৱে বাই কিছুমান মানুহ থাকেই যিবিলাকে কাৰণে আজি এই অৱস্থা হৈছে, সেইসকলে চাগে উচতাই দিলে, ক'লে তেখেতে। আৰু বেলেগ পাৰ্টিত যোৱা প্ৰশ্নই নাই, দোকানলৈ MLA নহওঁ, কাৰণ আমি 94ত, আমি ইয়াত 94ত BJP এনেকুৱা নাছিল যে ইয়াত আজি চৰকাৰ হ'ব কিবা হ'ব, তেতিয়াই আমি জইন কৰিছোঁ। আৰু তেতিয়াই বেলেগ পাৰ্টি জইন কৰা হ'লে তেতিয়াই MLA হ'ব পাৰোঁ, মোৰ সেইটো ফেমিলি বেকগ্ৰাউণ্ড আছিলে। আমি সংগ্ৰামী পৰিয়ালৰ পৰা অহা মানুহ, AJP পৰা হ'ব পাৰিলোহেঁতেন বা কংগ্ৰেছত গৈ হ'ব পাৰিলোহেঁতেন, কিন্তু আমি আইডিঅ'লজি চাই পেলাই তেতিয়া বাজপেয়ী ডাঙৰীয়া, যোশী ডাঙৰীয়া, আমাৰ আদবানী ডাঙৰীয়া, তেখেতসকলৰ আদৰ্শ চাই পেলাই আমি জইন কৰিছিলোঁ। তো ইয়াতে ৰাজনীতি আৰম্ভ, ইয়াতে শেষ। বিৰোধী পক্ষ বুলি নহয়, মোৰ নেবৰ, মোৰ নেবৰক জনাইছোঁ। আৰু মই কৈছোঁ এটা সম্পৰ্ক আমাৰ, তেখেত MP আছিল ইয়াৰ, আৰু মোৰ ফেচবুক পষ্টত গোটেই সকলোকে জনোৱা আছে অসমৰ, এই টুইটাৰত বেছি লিখিব নোৱাৰে কাৰণে কমকৈ লিখা আছে। এইটো এটা অতি নগণ্য কথা যে কাৰোবাক হেৰি জনোৱা। আৰু ইন্দিৰা গান্ধীৰ দিনত যেতিয়া প্ৰধানমন্ত্ৰী আছিল, বাজপেয়ী ডাঙৰীয়াক পাকিস্তানলৈ পঠাইছিল যে তেখেত এজন ফিট মানুহ, তেখেতে ভাৰতক প্ৰতিনিধিত্ব কৰক। তেতিয়াৰ যিটো গণতান্ত্ৰিক যিটো বাতাৱৰণ আছিল তেনেকুৱা আছিল, আজি সেই বাতাৱৰণটো সলনি হৈছে।